ডিব্ৰুগড় চহৰৰ মাজমজিয়াত সুৰাসক্ত যুৱতীৰ তাণ্ডৱ। I-20 বাহনৰে মহতিয়াই লৈ গ'ল কেইবাজনো লোক পি এন ৰোডৰ পৰা থানা চাৰিআলিলৈ। যুৱতীয়ে চলালে তাণ্ডৱ। আমি কিছু দৃশ্যাৱলী এই মুহূৰ্তত দেখুৱাই কৈছোঁ, দেওবাৰৰ নিশাৰ ভাগৰ কিছু দৃশ্য। ডিব্ৰুগড় চহৰৰ মাজমজিয়াত এগৰাকী সুৰাপায়ী চালক আৰু সুৰাসক্ত এগৰাকী যুৱতীয়ে তাণ্ডৱৰ সৃষ্টি কৰিলে। এখন I-20 বাহনৰে মহতিয়াই লৈ গ'ল বহু লোকক। পি এন ৰোডৰ পৰা থানা চাৰিআলিলৈ যুৱতীগৰাকী আহিছিল আৰু সেই সময়তে ৰাস্তাৰ কাষতেই থকা বহু লোকক মহতিয়াই লৈ যায় যুৱতীগৰাকীয়ে। আমি দেখুৱাই গৈছোঁ মুহূৰ্তত কিছু দৃশ্য। এয়া চাওক নিশাৰ ভাগত কেনেধৰণৰ আচলতে বিক্ষিপ্ত পৰিস্থিতিৰ সূচনা হয়। সংকটজনক অৱস্থাত কমাৰশালৰ তিনিজনকৈ লোকক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ আমি জনাইছোঁ AS19E4127। ৰাজপথত তাণ্ডৱ চলোৱা যুৱতীক উত্তম মধ্যম সোধায় স্থানীয় মহিলাই। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ কোনোমতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। সুৰাসক্ত যুৱতীক আৰক্ষীয়ে লৈ যায় পৰৱৰ্তী সময়ত থানালৈ। ঘটনা কেন্দ্ৰ কৰি বৰ্তমানো চাঞ্চল্য অব্যাহত আছে ডিব্ৰুগড় চহৰত। ইয়ান পেৰডত কি হ'ল কি, এটা পোৱালি লোৱা মানে শুনিব পাইছিলো আমি, তাতে আছো, আহি আছো আমি। তেতিয়ালৈকে ছোৱালীজনীক মানে মানুহ কেইটামান খেদি আহিলে। সেইফালে অহাৰ লগে লগে কি হ'ল কি, তাত মানে এটা সৰু বাচ্চা আছিলে, বাচ্চাক মাৰিলে ফাৰ্ষ্টত। বাচ্চাক দুখ পালে নি, হাতত ক'ৰবাত দুখ পালে সি। তাৰপিছত তাৰ মানুহকেইটা ঘেৰিলে ছোৱালীজনীক, তো ছোৱালীকতো কোনো হাত উঠাব নোৱাৰে, ল'ৰা মানুহেই আছিলে গোটেইখিনি। তাত কি হ'ল কি, ছোৱালীক মাৰিব নোৱাৰিলে, তো ছোৱালীজনী তাত পুৰা টকাতৰি কৰিলে, পুৰা গালা গালি দি গালা, মানে বহুত বেহেবে, বহুত বেয়া তাৰ ছোৱালীজনী। তাত গালা গালি কৰি কিনি ইয়াত আহিলে আমাৰ ল'ৰাকেইটা, তাৰ পৰা বোলে পিয়নৰ পৰা আহিলে খেদি কিনি। খেদি কিনে সি আহিলে ইয়াত টানিঙত, টানিঙৰ পৰা সি ভাবিছিলে কি এফালেদি মানে ওলাই যাম, কিন্তু সেইফালৰ পৰা ওৱান ৱে, গতিকে সি সেইফালে যাব নোৱাৰিলে। সি পুৰা পিকআপত ইয়াৰ পৰা টাৰ্ণিং ল'লে, টাৰ্ণিং লৈ কিনি সি আগত ট্ৰাফিক আছিলে, ট্ৰাফিক কাৰণে কি হ'ল কি, তাত মানে অলপ খুন্দালে সেইটো জেগাত, তাৰপৰা খুন্দাই কিনি ডাইৰেক্ট এইফালে মাৰিলে। পানী বটল আছিলে, চাৰিটা বটল আছে মদৰ, যাৰ ভিতৰত মানে তিনিটা চাৰিটা বটল খোলাই আছে, আধা খাইছে আধা এনেকে থৈছে। ড্ৰাগছ এটা গ্ৰীণ এটা ডাব্বা ড্ৰাগছৰ আছিলে, এই গাড়ীতে আছিলে, লাইটাৰ আছে, চিগাৰেট আছিলে, সব আছে তাত।